নমস্কার এই মুহূর্ত তখন বাকি রাইজ জব দিবলৈ লৈছো বিগ ব্রেকিং নিউজ আপোনাৰ ঘৰত ৰেশন কাৰ্ড আছে নেকি যদি ৰেশন কাৰ্ড আছে তেন্তে আপুনি লাভ কৰিব 6000 কোটি টকা আৰু এই 6000 টকা কেনে কৈ লাভ কৰিব আপোনাক কিন্তু হবিহেক জনাই দিয়া হৈছে এই মুহূর্ত তখন বাকি রাইজ জব দিবলৈ লৈছো বিগ ব্রেকিং নিউজ অসম বাকি রাইজৰ বাবে আহি গৈছে এক খনালি হুজক কিয়নো ৰেশন কাৰ্ড থকা সকলক কেন্দ্রীয় চৰকাৰে প্ৰদান কৰিব 6000 কোটি টকা তাৰ বাবে আবেদন কৰিব লাগিব আৰু আবেদন কেনে কৈ কৰিব আপোনাক কিন্তু এই ভিডিঅটোৰ মাধ্যমত হবিহেক জনাই দিয়া হৈছে হেই ভিডিঅটো বলা গৈছে ইম্পৰটেন্ট ভিডিঅটো স্কিপ নকৰি প্ৰথম পৰাকলৈকে চাই থাকিব আৰু মোৰ চেনেল যদি প্ৰথম প্ৰভাৱে আছে তলৰ পা চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব তেন্তে জানি লও যে কেনে কৈ এই 6000 টকা লাভ কৰিব অসম বাখিয়ে ইয়াৰ বাবে কি কৰিব লাগিব পিএম কিষাণৰ নতুন ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া চলি আছে আৰু ইয়াৰ বাবে পিএম কিষাণৰ বাবে ৰেজিষ্ট্ৰেচন কৰিব লাগিব আৰু পিএম কিষাণৰ বাবে নতুন ৰেজিষ্ট্ৰেচন কৰিবলৈ হলে এতিয়া কিন্তু ৰেশন কাৰ্ডৰ প্ৰয়োজন হ'ব আৰু ৰেশন কাৰ্ড থাকিলে পিএম কিষাণৰ বাবে আবেদন কৰিব পাৰিব আৰু তাৰ বাবে উপযুক্ত কি কি নথি লাগিব মই আপোনাক এতিয়া জনাই আছো প্ৰথমতে লাগিব আপোনাৰ আধাৰ কাৰ্ডখন কিন্তু লৈ যাব লাগিব তার বিষয়ত লাগিব মোবাইল নাম্বার রেজিস্টার মোবাইল নাম্বার আধার কার্ড হইতে যেটু মোবাইল নাম্বার লিংক হয়ে আছে হে মোবাইল নাম্বার আপনি লই যাব লাগিব আপনি মোবাইল লগত লই যাব লাগিব তার বিষয়ত আপনার তৃতীয়তে লাগিব রেশন কার্ড কিন্তু তে আপনি লই যাব লাগিব নতুন কই আপডেট আহি গৈছে রেশন কার্ড থাকিলে কিন্তু 6000 টাকা প্রদান করিব কেন্দ্রীয় সরকারে তার ভাবে কিন্তু আবেদন প্রক্রিয়া আরম্ভ হৈ গৈছে আপনি এতিয়াই আবেদন করিল নিজ নিজ মোবাইল ফোনের জৰিয়তে কিন্তু আবেদন করিব পারিব যদি আবেদন করিব নোৱাৰে তেনে ক্ষেত্ৰত সিএসসি কেন্দ্ৰৰ মত